হয় কওকচোন আজিৰ বিষয়ে আপুনি হয় ইয়াৰ জৰিয়তে আমি অসম কন্যা দিনালৈ আন্তৰিক অভিনন্দন জনাইছোঁ তেখেতে অলিম্পিকত গৈ যি প্ৰদৰ্শন কৰিছে ভাৰতৰ হৈ তেখেতলৈ আমি অভিনন্দন জনাইছোঁ লগতে আমি আশা কৰিম তেখেতে গ'ল্ড জিকক কিন্তু বৰ্তমান তেখেতে যিমানখিনি পৰ্যায়লৈকে গৈছে সেই পৰ্যায়তে অসমৰ বাবে তেখেতে ইতিহাস ৰচনা কৰিছে গতিকে আমি তেওঁ যিমানটো পৰ্যায়লৈকে গৈছে আমি অত্যন্ত সুখী তেওঁ।